students. Today I will study preparation of haloalkanes. আমি আজি আলোচনা কৰিম haloalkane প্ৰস্তুত প্ৰণালী. There are so many ways for the preparation of haloalkanes. আমি বহু ধৰণে haloalkane prepare কৰিব পৰা যায় বা প্ৰস্তুত কৰিব পৰা যায়. The flow chart is number 1 from alcohols. আমি alcoholৰ পৰা prepare কৰিব পাৰোঁ. Number 2 from hydrocarbons. আমি হাইড্ৰকাৰ্বনৰ পৰা prepare কৰিব পৰা যায়. From alkanes by free radical halogenation. অৰ্থাৎ মুক্তমূলক হেলোজেনেশন বিক্ৰিয়াৰ সহায়ত যেতিয়া এলকেনৰ মুক্তমূলক হেলোজেনেশন বিক্ৰিয়া কৰা যায় তাৰ ফলত আমি এলকাইল হেলাইড বা হেলোএলকেন প্ৰিপেয়াৰ কৰিব পৰা যাব. নেক্সট ফ্ৰম এলকিনছ. এতিয়া এলকিন প্ৰিপাৰেশ্যনৰ ক্ষেত্ৰত আমি দুটা এলকিনৰ পৰা যেতিয়া হেলোএলকেন প্ৰিপেয়াৰ কৰিম তেতিয়া আমাৰ দুটা ৱে আছে এডিশ্যন অফ হাইড্ৰজেন হেলাইড এড কৰি নাম্বাৰ 2 এডিশ্যন অফ হেলোজেন এড কৰিব পাৰিম. আৰু নেক্সট লাষ্ট ওৱান হেলোজেন এক্সচেঞ্জ ৰিয়েকশ্যন অৰ্থাৎ হেলোজেনৰ বিনিময় বিক্ৰিয়া. এইকেইটা ৱেৰ দ্বাৰা আমি কি কৰিব পাৰিম হেলোএলকেন প্ৰিপেয়াৰ কৰিব পৰা যায়. নম্বৰ 1 from alcohols. In presence of zinc chloride, alcohol reacts with HCl gives alkyl chloride or water. Alkyl chloride, it is one of the example of alkyl halide. এটা আমাৰ কি হ'ব R আৰু OH bond to break হ'ব, H আৰু Cl bond to break হ'ব, আৰু H and OH combine to each other give H2 and R and Cl join together give RCl. Suppose for example CH3 CH2 CH2OH plus HCl ZnCl, then this H part and OH part join to each other gives H2 and CH3 CH2 CH2 and Cl combine to get chloropropane. মানে ইয়াত কি হৈছে OH ৰ জাগাত OH আছে আৰু R ৰ জাগাত CH3 CH2 CH2 আছে. নেক্সট আছে HCl. গতিকে আলটিমেটলি আমি কি পাম CH3 CH2 Cl পাম প্লাস H2O পাম. এতিয়া হ'ব আমাৰ ক্লোৰোপ্ৰপেন. নেক্সট alkyl chloride reacts with phosphorus trihalide. For example PCl3 PBr3. Then we get alkyl halide plus orthophosphorus acid. This one is considered as orthophosphorus acid হিসাবে আমি বিবেচনা করি. গতিকে ইয়াত যদি আমি চোৱা যায় এটা হ'ব আমাৰ সাপোজ CH3 CH2 CH2 CH2OH plus PCl3. তেতিয়া আমি কি পাম ইয়াত আছে OH আৰু জাগাত এইখিনি বহিছে আৰু PCl3 হৈছে. গতিকে আমি পাম CH3 CH2 Cl 3 moles. গতিকে ইয়াত আমি মেইন প্ৰডাক্টটো পাম কি ক্লোৰোবিউটেন. Similarly alcohol reacts with phosphorus pentachloride gives alkyl chloride plus phosphorus oxo trichloride plus HCl. ইয়াত আমাৰ বন্ড ব্ৰেকিংটো এনেকুৱা ধৰণৰ হয় ROH. নেক্সট Cl PCl3Cl এনেকুৱা ধৰণে আমি চাব পাৰোঁ ইজি হৈ যায়. RCl POCl3 plus HCl RCl plus POCl3 plus HCl. Similarly alcohol reacts with halogen in presence of red phosphorus. Here halogen molecules are either Br2 or I2
then we get alkyl halide তেতিয়া আমি কি পাম alkyl halide পাম যেতিয়া red phosphorusৰ প্ৰেজেন্টত হেলোজেন মলিকিউল হৈ ব্ৰমিন নহলে আয়োডিন যেতিয়া আমাৰ এলকহলৰ লগত ৰিয়েক্ট কৰিব তেতিয়া আমি alkyl halide পাম similarly alcohol reacts with thionyl chloride SOCl2 means what thionyl chloride gives alkyl chloride plus sulfur dioxide plus HCl ইয়াতো আমি ব্রেকিং কো এনেকুৱা ধৰণৰ হয় Cl SOCl তেতিয়া বন্ডটো এনেকুৱাকৈ ব্রেক হ'ব নেক্সট এনেকুৱাকৈ ব্রেক হ'ব তেতিয়া আমি RCl SO2 পাম HCl পাম গতিকে থাইonyল ক্লোৰাইডে যেতিয়া আমাৰ এলকহলৰ লগত ৰিয়েক্ট কৰিব তেতিয়া আমি এলকাইল ক্লোৰাইড পাম প্লাস সালফাৰ ডাইঅক্সাইড পাম প্লাস আমি কি পাম HCl পাম